নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আজি ভিডিঅ'টোত আছে ৰিজনিঙৰ কেইটামান কুৱেশ্যন চিলেক্টেড কেইটামান কুৱেশ্যন যিকেইটা আপোনালোকৰ বাবে মই লৈ আহিছোঁ আপুনি যদি অসমত হ'ব লগা আগন্তুক বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে তৈয়াৰী চলাই আছে তেতিয়াহ'লে এনেধৰণৰ ৰিজনিঙৰ কুৱেশ্যন আপোনাৰ বাবে হৈ পৰে অতিকৈ গুৰুত্বপূৰ্ণ গতিকে প্ৰশ্নকেইটা অতি মনোযোগেৰে চাই যাব বুজি যাব যদি আপুনি জানে উত্তৰবোৰ আগতে কমেণ্ট কৰি যাব আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ পোনপ্ৰথমে প্ৰশ্নটো আছে থ্ৰী মাইনাছ থ্ৰী ইজ ইকুৱেল টু ছিক্স ফ'ৰ মাইনাছ ফ'ৰ ইজউকুৱেল টু টুৱেলভ ফাইভ মাইনাছ ফাইভ ইজউকুৱেলু টুৱেণ্টি তেনেহ'লে ছিক্স মাইনাছ ছিক্স ইজ ইকুৱেল টু ওৱান কিমান হ'ব তিনিৰ পৰা তিনি গ'লে ছয় কেনেকৈ হয় চাৰিৰ পৰা চাৰি গ'লে বাৰ কেনেকৈ হয় পাঁচৰ পৰা পাঁচ গ'লে বিছ কেনেকৈ হ'ল তাৰপাছত সুধিছে ছয় পৰা ছয় গ'লে কিমান হ'ব চাৰিটা অপশ্যন দিয়া আছে এইকেইটাৰ পৰা যদি আপুনি শুদ্ধ উত্তৰটো জানে যদি আপুনি উলিয়াব পাৰে তেনেহ'লে ভিডিঅ'টো পজ কৰি আপুনি চিন্তা কৰি উত্তৰটো কমেণ্ট কৰি ক'ব আৰু আহক এতিয়া আমি বুজি লওঁ এনেধৰণৰ যেতিয়া প্ৰশ্নসমূহ দিয়া থাকে তেতিয়াহ'লে আপুনি একো চিন্তা কৰিব নালাগে অতি সহজতে ওলাই পৰিব মাত্ৰ কি কৰিব লাগে পূৰণ কৰিব লাগে মনত ৰাখিব পূৰণ কৰি উলিয়াব পাৰিবা যদি পূৰণৰ পৰা নহয় তেতিয়াহ'লে অন্য বেলেগ উপায় চিন্তা কৰিব লাগে প্ৰথমতে আমি পূৰণ কৰিয়েই চাব লাগে প্ৰথমতে চাওক তিনিৰ পৰা তিনি বিয়োগ কৰিছে আৰু ছয় ওলাইছে ইয়াত কেনেকৈ ছয় ওলাল আমি সেইটোও চাব লাগিব তিনিৰ পৰা তিউ তিনি বিয়োগ কৰিলে সাধাৰণতে কি হয় শূন্য হয় এতিয়া আমি ছয় বনাবলৈ কি কৰিব লাগিব তিনিৰ আগত আৰু এটা তিনি পূৰণ কৰিব লাগিব ঠিক এনেকৈ তিনি পূৰণ তিনি বিয়োগ তিনি সমান ছয় ওলাব আপুনি চাব তিনিৰ লগত যেতিয়া তিনি পূৰণ কৰা হ'ব তেতিয়া কিমান ওলাব ন নৰ পৰা তিনি বিয়োগ গ'লে কিমান হয় ছয় হয় ঠিক তেনেকৈ চাৰিৰ পৰা চাৰি পিছতো চাওক চাৰিৰ পৰা চাৰি বিয়োগ কৰি ইয়াক কিমান কৰি ৰাখিছে বাৰ কৰি ৰাখিছে হয় জানো নহয় চাৰিৰ পৰা চাৰিগ'লে শূন্য হ'ব লাগে কিন্তু যদি ইয়াৰ আগত আমি চাৰি এটা পূৰণ কৰি দিওঁ মন ৰাখিব যদি চাৰি এটা পূৰণ কৰি দিওঁ তেতিয়াহ'লে কিমান ওলাব চাৰি চাৰিগুণ ষোল্ল হয় আৰু ষোল্লৰ পৰা চাৰি এটা বিয়োগ কৰিলে কিমান হ'ব বাৰ চিম্পুল ইয়াত একে একেই সংখ্যা দুটা দিয়া আছে চাৰিৰ পৰা চাৰি গতিকে তাৰ আগত আমি চাৰি পূৰণ কৰিম ইয়াত একে একেই সংখ্যা দিয়া আছে তিনিৰ পৰা তিনি গতিকে তাৰ আগত আমি তিনি পূৰণ কৰিছোঁ ঠিক তেনেকৈ তাৰ পিছতো চা পাঁচৰ পৰা পাঁচ গৈছে এইটো আপুনি নিশ্চয় ধৰিব পাৰিছে পাঁচৰ লগত পাঁচ পূৰণ কৰিম আৰু বিয়োগ কৰিম মাত্ৰ পাঁচৰ পৰা পাঁচ এইটো বিয়োগ তাৰ আগত পূৰণ পাঁচ বহালেই হ'ল পাঁচৰ লগত পাঁচ পূৰণ কৰিলে কিমান হয় পাঁচ পাঁচ গুণে পঁচিছ হয় আৰু পঁচিছৰ পৰা পাঁচ গুচি গ'লে কিমান থাকে বিছ থাকে এইখিনিলৈকে আপোনালোকে নিশ্চয় বুজি পাইছে যদি বুজি পোৱাত অসুবিধা হয় তেনেহ'লে কমেণ্ট কৰি ক'ব আৰু এতিয়া আমি মেইন উত্তৰটো উলিয়াম কি সুধিছে ছয়ৰ পৰা ছয় গ'লে কিমান হ'ব আপোনালোকে ইতিমধ্যে উত্তৰটো বিচাৰি উলিয়াই লৈ ইয়াত চাওক ছয়ৰ পৰা ছয় বিয়োগ কৰিব লাগে ইয়াৰ আগত আমি ছিম্পুল ছয় এটা পূৰণ কৰি দিম তাৰপাছত কিমান ওলাব ছয় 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 গুণে কিমান হয় ছয় ছয় গুণ ছয়ত্ৰিছ ছয়ত্ৰিছৰ পৰা ছয় গ'লে কিমান থাকে ত্ৰিছ থাকে আৰু ত্ৰিছ কোনটো অপশ্যনত আছে অপশ্যন ডিত আছে গতিকে অপশ্যন ডিটো হ'ব শুদ্ধ যদি আপোনালোকে প্ৰশ্নটো ভাল পাইছে আৰু ইমানখিনি বুজি পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এনেধৰণৰ প্ৰশ্নসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দুই নম্বৰ প্ৰশ্নটো কি দি আছে চাওক তলত দিয়া শৃংখলাটোত পৰৱৰ্তী সংখ্যাটো কি হ'ব ইয়াত এটা শৃংখলা দিয়া আছে এই শৃংখলাটোলৈ মন কৰক এই শৃংখলাটোত শেষৰ সংখ্যাটো কি হ'ব মানে পৰৱৰ্তী সংখ্যাটো কি হ'ব এই শৃংখলাটোত যদি এনেধৰণৰ শৃংখলা দিয়া থাকে তেতিয়াহ'লে আমি চাব লাগে যে শৃংখলাটো কি ধৰণে আগবাঢ়ি গৈছে ইয়াত যোগ হৈ গৈছে নে বিয়োগ হৈ গৈছে নে পূৰণ হৈছে নে কি হৈছে আমি প্ৰথমতে সেইটো উলিয়াই ল'ব লাগিব এতিয়া চাওঁ ইয়াত চাওক তিনিশ পঁয়ষষ্ঠিৰ পৰা তিনিশ চৌষষ্ঠি কেনেকৈ হ'ল কেনেকৈ হ'ল এক বিয়োগ কৰা হৈছে এক বিয়োগ কৰিলে আমি তিনিশ চৌষষ্ঠি পাওঁ তাৰপাছত তিনিশ চৌষষ্ঠিৰ পৰা তিনিশ পঁচপন্ন কেনেকৈ হৈছে তিনিশ পঁচপন্ন হৈছে ন বিয়োগ কৰি তিনিশ চৌষষ্ঠীৰ পৰা ন বিয়োগ কৰিলে তিনিশ পঁচপন্ন হৈছে তাৰপাছত তিনিশ পঁচপন্নৰ পৰা তিনিশ ত্ৰিছ কেনেকৈ হৈছে পঁচিছ বিয়োগ কৰিছে পঁচিছ বিয়োগ কৰিলে আমি তিনিশ পঁচপন্নৰ পৰা তিনিশ ত্ৰিছ পাওঁ তাৰপাছত তিনিশ ত্ৰিছৰ পৰা তিনিশ ত্ৰিছৰ পৰা দুশ একাশী কেনেকৈ হৈছে তিনিশ ত্ৰিছৰ পৰা দুশ একাশী কেনেকৈ হৈছে ইয়াৰ পৰা কিমান বিয়োগ কৰা হৈছে ফৰ্টি নাইন ঊনপঞ্চাছ বিয়োগ কৰা হৈছে প্ৰথমতে এক বিয়োগ কৰা হ'ল তাৰপাছত ন বিয়োগ কৰা হ'ল তাৰপিছত পঁচিছ বিয়োগ কৰা হ'ল তাৰপিছত ঊনপঞ্চাছ বিয়োগ কৰা হ'ল এতিয়া আমি এই পদ্ধতিটোৰে প্ৰথমে চাই লওঁ যদি নোলায় তেতিয়াহ'লে আমি বেলেগ এটা পদ্ধতি উলিয়াম ইয়াত চাওক একটো কি একৰ বৰ্গমূল কিমান এক আমি বৰ্গমূল উলিয়াই ল'ম তাৰপাছত চাম নৰ বৰ্গমূল কিমান তিনি তাৰপাছত চাম পঁচিছৰ বৰ্গমূল কিমান পাঁচ তাৰপাছত ঊনপঞ্চাছৰ বৰ্গমূল কিমান সাত একে গুণে এক তিনি তিনিগুণ ন পাঁচ পাঁচ গুণ পঁচিছ সাত সাত গুণ ঊনপঞ্চাছ এতিয়া ইয়াত চিৰিয়েলি আপুনি মন কৰক প্ৰথমতে এক লোৱা হৈছে তাৰপাছত তিনি লোৱা হৈছে তাৰপিছত পাঁচ তাৰপাছতে সাত আৰু তাৰপাছত আমি কি ল'ম ন ল'ম তাৰপাছত আমি কিমান ল'ম ন ল'ম প্ৰথমতে একৰ বৰ্গ এক এক গুণে এক তিনি তিনি গুণ ন তাৰপাছত পাঁচ পাঁচ গুণ পঁচিছ সাত সাত গুণ ঊনপঞ্চাছ ন ন গুণ কিমান হ'ব একাশী আপুনি নিশ্চয় এইখিনিলৈকে বুজি পাইছে কি কৰা হৈছে প্ৰথমতে এক বিয়োগ কৰা হৈছে তাৰপাছত ন বিয়োগ কৰা হৈছে তাৰপাছত পঁচিছ বিয়োগ কৰা হৈছে তাৰপিছত ঊনপঞ্চাছ বিয়োগ কৰা হৈছে তাৰপাছত কিমান বিয়োগ কৰিলে আমি পৰৱৰ্তী সংখ্যাটো পাম এইটো কেনেকৈ উলিয়াম প্ৰথমতে এক আছে তাৰপাছতে ন আছে তাৰপাছত পঁচিছ আছে তাৰপাছত ঊনপঞ্চাছ আছে এইকেইটা কি একৰ বৰ্গমূল কিমান এক নৰ বৰ্গমূল কিমান তিনি পাঁচৰ বৰ্গমূল কিমান পাঁচ ঊনপঞ্চাছৰ বৰ্গমূল কিমান সাত তাৰপাছত আহিব কিমান নৰ বৰ্গমূল প্ৰথমতে এটা এটাকৈ এৰি গৈছে এক একৰ বৰ্গম লৈছে তাৰপিছত তিনিৰ বৰ্গমূল তাৰপিছত পাঁচ লৈছে তাৰপিছত সাত লৈছে তাৰপিছত আমি ল'ব লাগিব ন এতিয়া নৰ নৰ বৰ্ব কৰিলে কিমান হ'ব এইট্টি ওৱান এইট্টি ওৱান এইট্টি ওৱান কি কৰিব লাগিব আমি দুশ একাশীৰ পৰা এইট্টি ওৱান মাইনাছ কৰিব লাগিব প্ৰথমতে এক মাইনাছ তাৰপিছত ন মাইনাছ তাৰপিছত পঁচিছ মাইনাছ তাৰপিছত ফৰ্টি নাইন মাইনাছ তাৰপিছত আমি এইট্টি ওৱান মাইনাছ কৰিব লাগিব এতিয়া আমি চাম টু এইটি ওৱানৰ পৰা এইট্টি ওৱান যদি আমি মাইনাছ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম টু হাণ্ড্ৰেড টু হাণ্ড্ৰেড আছে বি অপশ্যনটোত গতিকে বি অপশ্যনটো শুদ্ধ হৈ যাব যদি আপুনি ভিডিঅ'টো বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰিব মই পৰৱৰ্তী ভিডিঅ'সমূহ ভালকৈ বুজাবলৈ চেষ্টা কৰিম এই তিনি নম্বৰ কুৱেশ্যনটো চাওক ইয়াত এটা ঘৰ দিয়া আছে ঘৰটোত কিছুমান সংখ্যা দিয়া আছে আৰু এটা ঠাইত খালী ঠাইত দিয়া আছে এই খালী ঠাইত কি বহিব আমি উলিয়াব লাগে অতিকৈ সহজ পদ্ধতিৰে মই এইটো উলিয়াই দেখাওঁ আপোনালোকক যদি আপোনালোকে মনোযোগ দি চায় তেতিয়াহ'লে আপোনালোকে এনেধৰণৰ প্ৰশ্নসমূহ এক মিনিটতে ছ'লভ কৰিব পাৰিব এতিয়া চাওঁ আহক কেনেধৰণে এই উত্তৰটো উলিয়াব এনেধৰণৰ যেতিয়া প্ৰশ্নসমূহ থাকে ৰিজনিঙত তেতিয়া আমি চাব লাগে পোন প্ৰথমে যে ডাঙৰ সংখ্যাটো ক'ত আছে ডাঙৰ সংখ্যা ক'ত আছে ইয়াত আছে ইয়াত ডাঙৰ সংখ্যা আছে ডাঙৰ সংখ্যা কিমান আছে ফাইভ ওৱান টু পাঁচশ বাৰ আছে আৰু তাৰ তলত কিমান আছে তিনি আছে তাৰপাছত আঠ আছে এতিয়া আমি এনে কৰিব লাগে যে এইফালৰ পৰা কৰিলে ওপৰৰ সংখ্যাটো হয় আঠৰ পৰা তিনি এনেকৈ গ'লে পাঁচশ বাৰ হ'ব লাগে আঠ আৰু তিনি এই দুটা সংখ্যা কি এনে কৰিব লাগিব যি আমি পাঁচশ বাৰ কৰিব পাৰোঁ আমি প্ৰথমতে চাম আঠৰ পৰা তিনি বিয়োগ কৰিব পাৰোঁ নেকি আঠৰ পৰা তিনি গ'লে পাঁচশ বাৰ কোনোপধ্যেই নহয় আঠৰ লগত তিনি যোগ কৰিলে পাঁচশ বাৰ কোনোপধ্যেই নহয় আঠৰ লগত তিনি পূৰণ কৰিলেও কোনোপধ্যেই নহয় তেনেধৰণে আমি কি কৰিব লাগিব যে তলৰ যিটো লাইন আছে সেই লাইনটোৰ পাৱাৰ আমি ওপৰৰ লাইনটো ধৰিব লাগিব সেইটো এটা পদ্ধতিৰে আমি চাব লাগিব কৰি যদি নোলায় তেতিয়াহ'লে আমি বেলেগ পদ্ধতিৰে কৰিবলৈ চাব লাগিব এতিয়া চাওক আঠৰ পাৱাৰ যদি আমি তিনি বনাই দিওঁ আঠৰ পাৱাৰ যদি আমি তিনি বনাই দিওঁ মানে সূচক অসমীয়াত সূচক বুলি কোৱা হয় আঠৰ পাৱাৰ যদি তিনি বনাই দিওঁ এইট কিউব কৰি দিওঁ তেতিয়াহ'লে আমি পাঁচশ বাৰ পাওঁ নেকি আমি চাব লাগিব এতিয়া আমি প্ৰথমে চাম আঠ পূৰণ আঠ পূৰণ আঠ তিনিটা আঠ পূৰণ কৰিলোঁ আঠ কিউব এতিয়া কিমান ওলাব আঠ আঠ গুণ চৌষষ্ঠি আঠ চৌষষ্ঠি গুণ পাঁচশ বাৰ ওলায় আপোনালোকে কৰি চাব পাৰে আঠৰ লগত আঠ পূৰণ কৰিলে চৌষষ্ঠি আৰু চৌষষ্ঠিৰ লগত আঠ পূৰণ কৰিলে পাঁচশ বাৰ ওলায় গতিকে আমি দেখা পাইছোঁ যে আঠৰ পাৱাৰ তিনি কৰি দিয়াৰ পাছত পাঁচশ বাৰটো ওলাইছে ঠিক তেনেকৈ আমি পিছৰটো কৰি চাম তিনিৰ পাৱাৰ আমি চাৰি বনাম তিনিৰ পাৱাৰ যদি আমি চাৰি বনাওঁ তেতিয়াহ'লে এইটি ওৱান ওলাই নেকি চাব লাগিব যদি ওলায় তেতিয়াহ'লে পিছৰটো তেনেধৰণে একেবাৰে সহজতে ওলাই পৰিব এতিয়া আমি চাম তিনিৰ পাৱাৰ চাৰি তিনি কেইবাৰ পূৰণ কৰিব লাগিব চাৰিবাৰ তিনি তিনি তাৰপাছত আকৌ তিনি তাৰপিছত আকৌ তিনি এতিয়া কিমান ওলাব তিনিৰ লগত যদি তিনি পূৰণ কৰোঁ কিমান হ'ব ন হ'ব নৰ লগত তিনি পূৰণ কৰিলে সাতাইছ হ'ব তিনি সাতাইছ গুণ কিমান ওলায় এইট্টি ওৱান হৈছে এইট্টি ওৱান ওলাইছে গতিকে আমি গম পাইছোঁ যে এইটো পদ্ধতিৰে শৃংখলাটো আগবাঢ়ি গৈছে এই ঘৰটোত সংখ্যাবোৰ সজোৱা আছে এতিয়া আমি চাম যে দুইৰ পাৱাৰ কিমান বনালে আঠ হ'ব দুইৰ পাৱাৰ কিমান বনালে আঠ হ'ব দুইৰ পাৱাৰ দুই দুইৰ লগত দুই পূৰণ কৰিলে চাৰি হয় চাৰিৰ লগত আকৌ যদি দুই পূৰণ কৰোঁ তেতিয়াহ'লে কিমান হয় আঠ হয় আমি গম পালোঁ দুই তিনিটা পূৰণ কৰিব লাগিব তেতিয়া আঠ হ'ব মানে দুইৰ পাৱাৰ কিমান হ'ব লাগিব তিনি হ'ব লাগিব দুইৰ পাৱাৰ যদি আমি এই ঠাই যদি তিনি বহাওঁ তেতিয়াহ'লে আমি আঠ ওলাই প্ৰথমতে এই দুটা পাৱাৰ কৰি চালোঁ তাৰপাছত এই দুটা তিনিৰ পাৱাৰ ফ'ৰ কৰি চালোঁ তাৰপাছতে আমি দুইৰ পাৱাৰ কিমান কৰিলে এইট ওলাব এইটো আমি চাব লাগিব দুইৰ পাৱাৰ কিমান কৰিব লাগিব তিনি কৰিব লাগিব তেতিয়া ওলাই কিমান এইটো ওলায় এতিয়া আমি চাব লাগিব যে তিনি কোনটো অপশ্যনত আছে অপশ্যন বিত আছে তিনি গতিকে তিনি নম্বৰটো হ'ব তিনি হ'ব শুদ্ধ দুইৰ পাৱাৰ তিনি কৰিলে আঠ ওলায় আপুনি এই ধৰণে সহজ পদ্ধতি অৱলম্বন কৰি এনেধৰণৰ প্ৰশ্নসমূহ ছেকেণ্ডতে সমাধান কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবলৈ একেবাৰে নাপাহৰিব পাছৰ প্ৰশ্নটো চাওক ই এ জি এ লি বিপৰীতে এফ এম এইচ বি এফ এইচ অ' আৰ এচ চিৰ বিপৰীতে এফ টি এছ পি আই হ'লে টি আই জি ই আৰ ৰৰ বিপৰীতে কি হ'ব এনেধৰণৰ যেতিয়া প্ৰশ্নসমূহ দিয়া থাকে তেতিয়াহ'লে কনফিউজ হ'ব নালাগে সেই প্ৰশ্নটোত যিটো শব্দ দিয়া আছে প্ৰথমে উদাহৰণকেইটা সেইকেইটালৈ আমি মন কৰিব লাগে শেষৰ ফালৰ পৰা চাব লাগে শেষত কি আছে ইগল শব্দটোত শেষত কি আছে ইগল শব্দটোত শেষত আছে ই ইৰ পাছত কি আহে এফ আহে এলৰ পাছত কি আহে এম আহে জিৰ পাছত কি আহে এইচ আহে এৰ পাছত কি আহে বি আহে ই ৰ পাছত কি আহে এফ আহে নিশ্চয় আপুনি বুজিব পাৰিছে ইয়াত উল্টাকৈ দিয়া আছে পৰৱৰ্তী বৰ্ণমালাটো ইয়াত উল্টাকৈ দিয়া আছে পিছৰটোত চাওক ইৰ পাছত কি আহে এফ আহে এছৰ পাছত কি আহে টি আৰ এছ অ' পি এইচ আই অতি সহজতে উলিয়াব পৰা গৈছে গতিকে আপুনি বুজিব পাৰিছে যে এইকেইটা উদাহৰণ কেনেকৈ দিয়া আছে এতিয়া আমি চাম টি আই জি ই আৰ মানে টাইগাৰৰ বিপৰীতে কোনটো কোনকেইটা আখৰ হ'ব ইয়াত আমি টাইগাৰ শব্দটো প্ৰথমতে লিখি ল'ম টি আই জি ই আৰ টাইগাৰ শব্দটো লিখি ল'ম এতিয়া টাইগাৰৰ শেষৰ ফালৰ পৰা আমি চাই আহিম আৰ টাইগাৰৰ লাষ্টত কি আছে আৰ আছে আৰৰ পাছত কি আহে আৰৰ পাছত আহে এছ ইৰ পাছত কি আহে এফ জিৰ পাছত কি আহে এইচ আইৰ পাছত কি আহে জে আৰু টিৰ পাছত কি আহে ইউ এতিয়া আমি আমি চাব লাগিব এছ এফ এইচ জে ইউ এইটো ওলাইছে উত্তৰ আৰু এই উত্তৰটো কোনটো অপশ্যনত আছে এছ এফ এইচ জে ইউ এইটো কোনটোত আছে অপশ্যন বিত আছে এছ এফ এইচ জে ইউ টাইগাৰৰ বিপৰীতে এইটো হ'ব শুদ্ধ উত্তৰ গতিকে আপুনি নিশ্চয় ভিডিঅ'টো বুজি পাইছে প্ৰশ্নকেইটা আপুনি কেনেধৰণে কৰিব লাগে নিশ্চয় যদি বুজি পাইছে তেনেহ'লে লাইক কৰি দিব ভিডিঅ'টো ইয়াত টি আই জি ইয়াৰ টাইগাৰ আছে আমি শেষৰ ফালৰ পৰা চাই আহিম আৰৰ পাছত কি আহে ইৰ পাছত কি আহে জিৰ পাছত কি আহে আইৰ পাছত কি আহে টিৰ পাছত কি আহে আপুনি উদাহৰণকেইটা প্ৰথমে মন কৰিব লাগিব উদাহৰণকেইটা যদি আমি প্ৰথমতে বুজি লয় তেতিয়াহ'লে আপুনি উত্তৰটো অতি সহজতে উলিয়াব পাৰিব উদাহৰণকেইটা দিয়াই থাকে সেইকাৰণে যাতে আপুনি বুজিব পাৰে যে উত্তৰটো কেনেধৰণে উলিয়াব লাগে পিছৰ প্ৰশ্নটো আছে কোনো এটা মাহৰ পাঁচ তাৰিখে মঙ্গলবাৰ হ'লে মাহটোৰ আঠাইছ তাৰিখে কি বাৰ হ'ব কোনো এটা মাহৰ যদি পাঁচ তাৰিখটো মঙ্গলবাৰ হয় তেতিয়াহ'লে মাহটোৰ আঠাইছ তাৰিখ কি বাৰ হ'ব কনফিউজ নহ'ব এনেধৰণৰ প্ৰশ্নসমূহ অতি সহজ প্ৰশ্ন দেখি আপোনালোকে যদি ভয় খায় তেনেহ'লে আপোনালোকে উত্তৰ কৰিব নোৱাৰিব আপোনালোকে চাই যাক মই অতি সহজ পদ্ধতিৰে প্ৰশ্নটোৰ উত্তৰ কেনেধৰণে উলিয়াই দিম ইয়াত চাওক কি কৈছে মাহটোৰ পাঁচ তাৰিখে মঙ্গলবাৰ পাঁচ তাৰিখে মঙলবাৰ আঠাইছ তাৰিখে কি বাৰ আপুনি যদি আঙুলিত হিচাপ কৰিব যায় বা এদিন দুদিনকৈ আপুনি বাৰবোৰ হিচাপ কৰিব যায় তেতিয়াহ'লে বহুত দিন লাগিব কিন্তু এটা সহজ পদ্ধতিৰে যদি আপুনি উত্তৰবোৰ উলিয়াবলৈ চায় তেতিয়াহ'লে বেছি সময় নালাগে ইয়াত প্ৰথমতে আমি চাম পাঁচ তাৰিখ পাঁচ তাৰিখ পাঁচ তাৰিখৰ পাছত যদি আৰু এসপ্তাহ আগুৱাই যাওঁ তেতিয়াহ'লে আমি আকৌ কি পাম মঙলবাৰ পাম পাঁচৰ লগত হাত যোগ কৰিলে মঙ্গলবাৰ পাম তাৰপাছত পাঁচৰ লগত সাত যোগ কৰিলে কি হ'ব বাৰ হ'ব মানে বাৰ তাৰিখটো কি হ'ব মঙ্গলবাৰ হ'ব বাৰৰ লগত যদি আমি আকৌ সাত যোগ কৰোঁ তেতিয়াহ'লে কি পাম ঊনৈছ তাৰিখ পাম বাৰৰ লগত আৰু এসপ্তাহ আগুৱাই গুচি গ'লে আকৌ মঙ্গলবাৰ হ'ব মানে ঊনৈছ তাৰিখটো মঙ্গলবাৰ হ'ব তাৰ লগত যদি আকৌ আমি সাত যোগ কৰি দিওঁ আকৌ সাত যোগ কৰি দিলে কিমান হ'ব ঊনৈছৰ লগত সাত যোগ কৰিলে পাম আমি ছাব্বিছ তাৰিখ মানে ছাব্বিছ তাৰিখটো মঙ্গলবাৰ হ'ব এতিয়া আঠাইছ তাৰিখটো কি বাৰ সুধিছে ছাব্বিছ তাৰিখ যদি মঙলবাৰ হয় সাতাইছ তাৰিখ বুধবাৰ আৰু আঠাইছ তাৰিখ বৃহস্পতিবাৰ অতি সহজতে উলিয়াব পাৰে উত্তৰ হ'ব অপশ্যন ডি বৃহস্পতিবাৰ আশা কৰোঁ আপুনি প্ৰশ্নবোৰ বুজিব পাৰিলে যদি প্ৰশ্নবোৰ বুজিব পাৰিলে আৰু এনেধৰণৰ ভিডিঅ' আগলৈ পাই থাকিবলৈ এনেধৰণৰ গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আগলৈ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আজিৰ ভিডিঅ'টোত প্ৰশ্ন বেছি দিয়া নাই মাত্ৰ পাঁচটা প্ৰশ্ন দিছোঁ ভিডিঅ'টোৰ স্বৰূপে ধন্যবাদ জয় অসম